প্ৰেছ মাড এটা প্ৰেছ মাড নো কি ঠিক আছে এটো এটা সাস্টেইনেবল কি বুলি কোৱা হয় মানে সয়েল টাইপৰ বস্তু মানে মাটিৰ নিচিনা এটা বস্তু ওলাই কোৰ পৰা ওলাই আমি এটো পঢ়িম প্ৰেছ মাড It is the agricultural waste obtained when cane juice is repeatedly filtered before being sent for sugar extraction. So, কুহিয়াৰৰ পৰা যেটো জুচ উলিয়াই so repeatedly extract কৰি গৈ আছে কুহিয়াৰটো দেখিছাই তোমালকে extract কৰিলে কুহিয়াৰৰ এটা কিহবোৰ থাকি যায় জুচটো ওলাই গুছি যায় তাৰ কিহবোৰ থাকি যায় সেইটোকে তুমি ঘুৰাই যেতিয়া তাৰ পৰা জুচ উলিয়াই লাষ্টত এনেকুৱা কিছুমান বায়োলজিক্যাল এগ্ৰিকালচাৰাল ওয়েস্ট কিছুমান থাকি যায় খাওঁতেও তোমালকে কুহিয়াৰটো খাওঁতে বাকি গুটেটো খাই নিদিয়া নহয় সেই যেটো সোবাটো থাকে সোবাটো পেলাইহে দিয়া সেই সোবাটোৱে হ'ল এগ্ৰিকালচাৰাল ওয়েস্ট আৰু এই বস্তুটোকে কি কোৱা হয় এই বস্তুটোৱে তোমাৰ এই প্ৰেছ মাডৰ নিচিনাকে ইউজ কৰা হয় মানে মাড সয়েলৰ নিচিনাকে ইউজ কৰা হয় So filters are cleaned periodically and the waste is deposited in the yard of the mill মানে ফিল্টাৰ হেতুটো আৰু এনেকে প্ৰেছ হে কৰি থাকে আৰু সদায় উলিয়াইটো পেলাই নাথাকে কেতিয়াবা মাজতে উলিয়াই আকৌ সুবাৰ নিচিনা বস্তুখিনি পেলাই দিয়ে তাৰ তাতে বস্তুটো জমা হয় It can be utilized as a feedstock মানে গৰু ছাগলীক খুৱাব পাৰিব feedstock মানে গৰু ছাগলীক খুৱা বস্তু দানা টাইপৰ feedstock for biogas production through anaerobic digestion and subsequent purification to create compressed biogas আৰু এটা কাম কি কৰিব পাৰে জানা বায়োগেছ প্ৰডাকশনত ইউজ কৰিব পাৰে মানে গোবৰ গেছ যেনেকে বনাইছে ঠিক তেনেকে গোবৰ গেছত প্ৰডাক্টটো কি দিয়ে গোবৰৰ পৰা বনায় এই পাৰ্টিকুলাৰ বায়োগেছটো কি হ'ব বনাবা তুমি এই কুহিয়াৰৰ থাকি যোৱা বস্তুটোৰ পৰা বনাবা গম পাইছা তো তাৰ পৰা তুমি এনাৰবিক ডাইজেশন মানে অক্সিজেন নোহাকে তুমি তাক বস্তুটো ডাইজেষ্ট কৰি দিবা and subsequent purification to create compressed biogas production এইটোৰ পৰা বনাব পাৰিব ঠিক আছে এটোৱে হৈছে pressed mud